হেল্ল' গাইছ, কি খবৰ আপোনালোকৰ? সকলো সকলো ভালে আছে আৰু বিন্দাছ আছে। আৰু এটা নতুন ভিডিঅ'লৈ সকলোকে বহুত বহুত ৱেলকাম জনাইছোঁ। আৰু আজিৰ এই ভিডিঅ'টো হ'বলৈ গৈ আছে ফ্লাডৰ ওপৰত। ইয়েছ ইয়েছ, এই ভিডিঅ'টো হ'বলৈ গৈ আছে বানপানীৰ ওপৰত। আৰু গাইছ, হয় আজি এই ভিডিঅ'টো কৰিবলৈ গৈ আছোঁ মই ৰহালৈ, কাৰণ ৰহাত হৈছে বানপানী। আমাৰ ঘৰৰ পৰা ৰহালৈ মাত্ৰ 11 কিলোমিটাৰ, গতিকে ব'লক ফটাফট যাওঁ। আৰু আজি দেখা পাব আপোনালোকে ভিডিঅ'টোত, এয়া চাওক, মানুহৰ ঘৰ ডুবি গৈছে পানীত আৰু বহুত বেয়া অৱস্থা বৰ্তমান মানুহবিলাকৰ। আৰু এখন ট্ৰেইন অহা দলং সম্পূৰ্ণৰূপে ধ্বংস হৈছে বুলি ক'ব পাৰি, কাৰণ মাটি খহাই নিছে, লেণ্ডশ্লাইড হৈছে বহুত। গতিকে ব'লক গাইজ, ভিডিঅ'টো কেনিবা আৰম্ভ কৰোঁ। আৰু গাইজ, আজি মানে মই মটৰব্লগ টাইপতো ভিডিঅ'টো আৰম্ভ কৰিছোঁ, গতিকে ব'লক অলপমানে মটৰব্লগো দেখা পাব। ভিডিঅ'টো শেষলৈকে চাই থাকিব, ভিডিঅ'টোত বহুত কিবা কিবি দেখিবলৈ পাব। তো ব'লক ভিডিঅ'টোখিনিৰ পৰা আৰম্ভ কৰোঁ। অলপ পেলাম পোলাই কওঁ নেকি? অ' মাই গড, সঁচাই বে তামাম তামাম একদম। ঐ, মই ভাবা নাছিলো আৰু 2004 চনত যদি পানী হৈছিলে, সেই পানীটো তোমাৰ মানে আমাৰ চৰাভেলীলৈকে হৈছিলে তেতিয়া ন? আমাৰ চৰাভেলীত পানী হোৱা মানে ওচৰৰ ঠাইবিলাক সকলোবিলাক ডুবি যাব লাগিব। মই পৰহিদিনাখন আহিছোঁ, পৰহিদিনাখন একো পানীয়ে নাই। এই কালিৰ ভিতৰত মানে আজি ৰাতিৰ ভিতৰত সোমাইছে বুলি ক'লেও ভুল নহ'ব। আৰু গাইজ, মটৰ ব্লগ কৰা ইমান এটা এক্সপাৰ্ট নহয়, ইমান বেছিকৈ কথা চথা ক'ব নোৱাৰোঁ, মানে কেনেকৈ ক'ব লাগে ভালকৈ নাজানো। এটা গ্ৰুপ ল'ব লাগিব, গ্ৰুপ লৈ কেতিয়া প্ৰেক্টিছ কৰিব লাগিব। প্ৰেক্টিছ কৰাৰ পিছত আপোনালোকে হয়তো ভালকৈ চাবলৈ পাৰিম। অ' ভুৰ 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 ভুৰখন দেখা দিয়া এবাৰ। কি ভয়ানক! আৰু গাইজ, আজি মানে এই ভিডিঅ' বনোৱা মানে কিবা আনন্দৰ কাৰণে নহয়, বা আপোনালোকক মই পানী সোমোৱা দেখুৱাৰ কাৰণে, এইটো এক বিভিন্ন ধৰণৰ পানী হৈছে। আৰু আমাৰ এই ৰহা ছাইডটোত যোৱাকালি পৰহিৰ পৰা পানী সোমাইছে, গতিকে ইমান এটা মানে নিউজৰ ফ'কাছত অহা নাই মই। আৰু ময়ো গম পোৱা নাই যে ইমান পানী হৈছে বুলি, পানী সোমাইছে বুলি গম পাইছিলোঁ, কিন্তু ইমান এটা পানী সোমাইছে বা গম পোৱা নাছিলোঁ। আৰু চাওক লাগিছে, ব্ৰহ্মপুত্ৰ পানী মানে ব্ৰহ্মপুত্ৰখন দেখিলে যেনেকৈ দূৰৰ পৰা যেনেকুৱা লাগে তেনেকুৱা এটা পৰিস্থিতি, চাওক আপোনালোকে। আৰু গাইজ, মানে মই কি কৈ আছিলোঁ, মানে মই এই ভিডিঅ'টো বনোৱাৰ কাৰণটো হ'ল যাতে অলপমান মানে পাব্লিচিটি পায় যে ইয়াত পানী হৈছে আৰু মানুহবিলাক ইমান কষ্টত আছে, আৰু গৰুবিলাক দেখা পাইছে ৰাস্তাত অলৰেডি, আৰু যাতে দেখা পায় মানুহে, আৰু আৰু চৰকাৰ মানুহ যাতে দেখা পায়, আহি পেলাই অকণমান মানুহক যাতে সহায় কৰেহি, সেইকাৰণে আজি এই ভিডিঅ'টো বনাইছোঁ। বেলেগ কোনো কাৰণ নাই। আৰু এই ৰাস্তাটো বহুত ধুনীয়া ৰাস্তা আছিলে, আৰু পানী হোৱাৰ কাৰণে অলপ ৰাস্তাটো বহিছে, তেওঁলোকে মানে পতাৰ খেতি কৰিছে। আৰু অৱস্থা চাওক, ডুব গ'লেই আৰু, ইয়াত পতা চেছ আৰু, কোনো কামত নহ'ব মানে আৰু। হেৰি, সঁচাই বহুত বেয়া লাগিছে, সঁচাই। আৰু আপোনালোকৰ ফালে পানী হৈছে নাই মোক কমেণ্ট কৰি জনাব। অ' চোৱা না পৰিৱেশটো, চোৱা না কেনেকুৱা লাগিছে বে। কি ফাৰ্ষ্ট দেখিছা? 2004 চনত গাইজ, 2004 চনত যিটো বানপানী হৈছিলে, সেই বানপানীটোত মানে মই আছিলোঁ, মই সৰু তেতিয়া আৰু আৰু জিম্বুটো, তেতিয়া জিম্বুটো নাই, সৰু জন্ম হৈছিলে ন তেতিয়া, মানে তেতিয়া মানে জিম্বু জন্ম হৈছে, বাছ আমি দেখা পাইছোঁ আৰু। তোমাৰ জন্মচন কিমান নো? 2004-ত অ' মানে 2004-ত যেতিয়া জন্ম, মানে তেতিয়া পানী কেঁচুৱা মানে আৰু বৰষুণটোৰ কথা কৈছোঁ, বৰষুণ যদি এনেকৈ হৈ থাকে তেতিয়াহ'লে বানপানী আমাৰ তাতো সোমাই যাবগৈ, সেইটো কিন্তু নুই কৰিব নোৱাৰি, হয় বানপানী হৈ যাব পাৰে আমাৰ তাতো, সেইটো বন্ধ কৰি ৰাখিব পৰা বস্তু নহয়তো। নহয় প্ৰকৃতিক তুমি, মানে প্ৰকৃতিয়ে তোমাক চব দি আছে, হা, চলিব, ফুৰিব, খাব, কৰিব, এভ্ৰিথিং দিছে, আমাক ভাল পৰা পৰিৱেশ দিছে, আমি নিজে ধ্বংস কৰি লৈছোঁ। আৰু প্ৰকৃতি যেতিয়া খং উঠিব তেতিয়া চেছ আৰু, চব বৰবাদ কৰি দিব এফালৰ পৰা। মাছ মাৰি আছোঁ, ধৰা মোবাইল ধৰা, এই উঠিছেনে চা? অ'কে অ'কে অ'কে, আমাৰ তেল ডিপু পানী সোমোৱা নাই ন, তেল ডিপু বন্ধ কৰি দিছে। মোৰ এবাৰ দুবৰাই কৈ আছে যে কালি মোক ফোন কৰিছে, দুবৰাই মোৰ বানপানী হৈছে, তই যা অকণমান চাওচোন কেনেকুৱা কি হয়। অঁ, মই ভাবিছোঁ যে পানী চাগে অলপ বৰষুণ চৰষুণ দি আছে, এইকেইদিন এসপ্তাহ নৰ নিছে, বৰষুণ দিছে, পানী চাগে অলপমান সোমাইছে। অ' কিন্তু বহি গৈছে ন, চাওক এতিয়া মই আছোঁ এখন দলঙৰ ওপৰত, আৰু চাওক পানী কেনেকৈ গৈ আছে, চাওক। মোবাইল নিবলৈ ভয় লাগিছে, পুলুককৈ ওলাই গ'লে কি হ'ব, নোপোৱা এইটো কাৰেণ্ট পষ্টটো পৰি গ'ল ন, অ' পষ্টটো পৰি গ'ল ন, মই এতিয়া লক্ষ্য কৰিছোঁ পষ্টটো পৰি গ'ল এইটো, আৰু এইফালে এইটো মানে পষ্টটো বাগৰিছিল, আৰু সিফালে ঠিক কৰি আছে অলৰেডি, মানে সোনকালে ঠিক কৰি দিব কাৰেণ্টটো যাতে মানুহে পায়।
আৰু গাইজ এখিনিতে আমি মানে নামি কৰি মানে ভালকৈ আহিছিলোঁ, দেখুৱা নাই কি কাৰণে আমি আগলৈ গৈ আছোঁ, কাৰণ পানীটো সোমাইছে ৰহাফালৰ পৰা। আৰু গাইজ ৰহাফালৰ পৰা পানীটো সোমাইছে মানে মেইনলি আমাৰ ওচৰত আছে কলং আৰু কপিলি দুখন নদী, আৰু দুইখন নদীয়ে উভয় নদী হৈ গৈছে গোটেই পানী। আৰু নাওলৈ আহিছে চাওক, এছ ডি আৰ এফ এন ডি আৰ এফৰ নাও লৈ আহিছে। গাইজ যেতিয়া মই পালোঁ আহি ৰহা সোঁফালে যায় গুৱাহাটী আৰু বাওঁফালে যায় নগাঁও চহৰ। ঐ বাইক যাব পাৰিম নে নোৱাৰিম? বাইক যাব জানো? বাইক যাব পাৰিম নহয়, বাইক যাবলৈ পাৰিব। চলো, এয়া হৈছে ৰহা চহৰৰ অৱস্থা। অ' স্পীড ব্ৰেকাৰ গাত ক'ত কি আছে একো ধৰিবই নোৱাৰি। অ' মাই গড, এই পেণ্ট দিলে, মোৰ পেণ্ট দিলে, পেণ্ট দিলে। বুম টানিছে, কি পানী ঢৌ মাৰি আছে না পুৰা। না গিয়া লগাবলৈ পাইছো পানী জোৰত, ও পানী এইফালে সোমাই আছে, চোৱা নাই এইফালে চোৱা। অলপ ভয় ভয় লাগিছে আকৌ, পানীৰ পৰা ওলাই আহিলোঁ আৰু, আৰু আছে শেষ হোৱা নাই। গাইজ পানী বাঢ়ি আছে আৰু এখন চাওক নাও লৈ আহি আছে, এখন কাঠৰ নাও। অ' মাই গড, আৰু গাইজ এখন হৈছে আমাৰ ৰহা চহৰৰ লগতে লাগি থকা এখন দলং। দলংখন চাওক, এখন দলং ইমান ওখ আছিলে, দলংখনৰ অৱস্থা চাওক ইমান দ আছিলে। আৰু এইখন চাওক, এখন চাওক আগত এখন মানে ৰেলৰ কাৰণে এখন দলং আছিলে, সেইখনো পায় ধ্বংস আৰু। আৰু চাওক এই পানী খুব চাওক, নহ'লে বেছি আগত নিনিবা, নহ'লে বেছি আগত নিনিবা, অলপ পিছুৱাই থাকা, পিছুৱাই থাকা। মই এটা ভিডিঅ' ক্লিপ কৰিছোঁ, কি মাৰি আছে যে এইবোৰ হাত মাৰি আছে আপোনাৰ দলঙত গম পোৱা নাই, ঐ দিম্বু পানী আমাৰ সোমাই যাব, আমাৰ চৰাই পানী সোমাই যাব, সোমাই যাব, যি দেখা পাইছোঁ ৰূপটো নাই কমেও 5 ফুট পানী আছে। চোৱা এই অংকনবাড়ীটো চোৱা, অংকনবাড়ীটো অংকনবাড়ী ডুবি গ'ল ন, চোৱা 5 ফুট অংকনবাড়ীটো 5 ফুট ওপৰত আছে। দিম্বু ঐ দিম্বু মোবাইল আগত নিনি পাব বাবা, বলক বলক গৈছোঁ বলক বলক, নাই নাই নালাগে নালাগে। আমাক মানে এই এজনী ফুৰি পালোঁ, ফুৰিজনী মাতি লৈ আহিছে, আৰু ঘৰৰ অৱস্থা চাওক, অ' বহুত দ ন, নাই চাহ তাহ খাই নাথাকোঁ বাৰু, বা দেখুৱাই দিওঁ আপোনালোকৰ ঘৰৰ পৰিস্থিতিবিলাক। মাছ মাছ আছে নেকি? অ' পাকঘৰৰ অৱস্থা চাওক গাইজ, গাইজ সঁচাকৈ বহুত বেয়া লাগে, চাওক অৱস্থা চাওক কি হৈছে গৈ।
কোনোতে বিছনাতে পই থাকি বলগি আছে খাবৰ দি আছে ইয়াতে হয় হয় আচিদ ন ঘৰখন মুখতে ঘৰ ভিতৰতে মাছ ওলায় ঘৰৰ দুৱাৰ মুখলৈ ওলায় মাছ আৰু গৈ চাওক আপোনালোকে গছ কিয় ৰুব লাগে এয়া চাওক ৰাস্তা কাষত এইবিলাক গছবিলাক ৰোৱা আছে কাৰণে এইখিনি মাটি খহি যোৱা নাই নহ'লে এইবিলাক চব খহি সমান কৰি নিলে হয় গতিকে আমি সদায় গছ ৰুব লাগে আৰু যদি আমি এডাল গছ কাটোঁ পাঁচডাল গছ ৰুব লাগে গছ কেতিয়াও কাটিব নালাগে এনেই চব এই গছখিনিৰ কাৰণে কিমান ধুনীয়াকৈ মাটিখিনি ৰখাই দিছোঁ গছ নোহোৱা হয় এইবিলাক চব খহি গ'ল হয় মাটিবিলাক চব খহি লৈ গুচি গ'ল হয় মানে সোঁতে চব খহাই লৈ গুচি গ'ল হয় এইফালে বাইক লৈ যাব পাৰিনে আৰু গাছ বাইকখন এইখিনিতে থ'লোঁ থৈ পেলাই এতিয়া বোলে অকণমান খোজকাঢ়ি যাব লাগিব খোজকাঢ়ি গ'লেহে ভালকৈ দেখা পাম মানে ৰাস্তাটো ইমান ভাল নহয় অ' বান দিছে নেতো বাগৰি আহিব নোৱাৰে এইফালে তুমি যদি এবাৰ নামি দিয়া লৈ যাব হকে নাইকিয়া হৈ যাব নামি চান নাই আৰু গাছ মই এতিয়া আহিছোঁ মানে এখন দলঙৰ ওচৰত এখন দলং আছে মানে চাপৰ মুখৰ ওচৰত থকা এখন দলং আৰু যিখন দলঙে ট্ৰেইন অহা যোৱা কৰে চাপৰ জংচনৰ ওচৰত আৰু এয়া চাওক পানী খুৰ চাওক অ' মাই গড গাই চাওক কিমান ঢৌ চাওক কিমান সুৰ চাওক আল্টিমেটকৈ পানী গৈ আছে ন যিবোৰ ধোৱা মোবাইল ধোৱাচোন অকণমান মই যাই লওঁ আৰে সহায় নিদিলে ন মোবাইলো কৰিছিলো গাইজ ক'বলৈ মানে একো ভাষা নাই কি হ'ব চাওক পৰিস্থিতি চাওক অ' টাগিল কাৰেণ্টৰ টাগিল চাওক অ' প'ষ্ট ভাঙি গ'ল ন এইফালে প'ষ্ট ভাঙি গৈছে চাওক আৰু তাৰবিলাক চাওক কি পানীত পূৰা একদম খেলি আছে আপ ডাউন আপ ডাউন আপ ডাউন আৰু চাওক এইখনে মানে ট্ৰেইন অহা যোৱা কৰে এইফালে আৰু ইয়াক খহি গ'ল চাওক কি ডেঞ্জাৰ আছে চাওক কালি ইমানখিনি আছিলে আজি বেছিকৈ আহি পেলাই এইখিনি হওক কথা বুলি পুৰা খহি গ'ল ন বোলা বোলা দেখি মানে তামাম ভয় লাগিছে দেই ইয়াত মানে ওচৰত অহাটো মানে ভুল মানে আপোনালোকক মই দেখাবৰ কাৰণে অকণমান ভিডিঅ' কৰিবৰ কাৰণে আহিলোঁ যদি আপোনালোকৰ ওচৰত যদি এনেকুৱা যদি পানী হৈছে দেন নাহাই ভাল বাপ ৰে বাপ গাই যেতিয়া আমি গৈ আছোঁ চাপৰ মুখৰ ফালে আৰু চাপৰ মুখ এখন চাওক চাপৰ মুখ ৰেলৱে জংচন আৰু এইফালে আছে 27 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু গুৱাহাটী ইয়াৰ পৰা 100 কিলোমিটাৰ অ' ইয়াতো মানে পূৰা এনেকৈ ৰাস্তাতে মানে শিবিৰ পাতিছে মানুহবিলাকে ইমান ডেঞ্জাৰ ন ৰাস্তা বন্ধ হৈ পেলাই যাব পৰা নাযাবই পানী চাইছেনে কেনেকুৱা এয়া আহি আছে বাৰু এইফালে
ফুচকা যাব পাৰিম ন ফুচকাই যাম নে ফুচকাই যাম ন বাইক নিনো বাইক নেযাব ন এক যাব নোৱাৰি চোৱা না বে এই ঘৰটো চোৱা এই ঘৰটো চোৱা আৰু গৈ চাওক মানুহৰ দুখে কোলাই পাইছে নধৰা হৈছে এইটো হৈছে আমাৰ ৰহাৰ পৰা চাবমুখ যোৱা ৰাস্তা চাওক আৰু এক নম্বৰ ৱাৰ্ড ৰাস্তা চাওক দলংখনৰ কাৰণে হৈছে না বিশেষকৈ আৰু আমাৰ এই খুৰাৰ ঘৰটো এইটো চাওক ঘৰৰ অৱস্থা চাওক মানে ঘৰৰ ভিতৰত মানে এককাল এবুকু পানী মানে ঘৰৰ ভিতৰত আৰু কাৰণে মানে বাইক নিব পৰা নাই বাইকখন তাত থৈ আহিছোঁ আৰু আমি খোজকাঢ়ি আহিছোঁ আগৰ নিচিনা পোৱা নাই আৰু এইটো পানী আমি জীৱনত প্ৰথম পালোঁ আৰু সবচে মানে বেছি আৰু ন কি কৈছা নহয় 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 আমাৰ চেনেল আছে ইউটিউব চেনেল বাৰ তেৰ দিন হ'ল একোৱে পোৱা নাই খাদ্য একো পানী পোৱা নাই একো পোৱা নাই ঠিক আছে বাৰু গাড়ী তোমালোকে শুনা পাইছে এই খুৰা আমাক কৈছে যে তেওঁলোকে একো খাদ্য পাতি পোৱা নাই পানী পোৱা নাই আজি মানে এইটো ভিডিঅ' বনোৱা এইটোৰ কাৰণ যাতে মানুহবিলাকে গম পায় আৰু চৰকাৰ মানুহবিলাকে গম পায় আপোনালোকে যাতে অলপ সহায়ৰ কাৰণে আগবাঢ়ি আহে সেইকাৰণে এইটো ভিডিঅ' তেওঁ তাৰিখৰ পৰা পানী হৈ আছে হয় হয় ঘৰত এতিয়া আপোনাৰ ঘৰৰ ভিতৰত চাৰে পাঁচ ফুট পানী আৰু আমাৰ খুৰাৰ ঘৰটো এইফালে আছে আৰু ঘৰৰ ভিতৰত কিমান পানী বুলি কৈছিলে এবুকু এবুকু পানী নে এবুকু পানী হা অ' পানী প্ৰতি ছেকেণ্ডত কিমান হাজাৰ হাজাৰ লিটাৰ পানী গৈ আছে চাওক গাইজ সঁচাই কিন্তু আহি পেলাই মানে মোক মানে প্ৰথমতে আহিছিলে মই নিউজ চেনেলৰ পৰা অহা বুলি একদম বহুত মানে কৈছে মানে একো চৰকাৰৰ পৰা আহি নাই কিবা কিবি নাই চৰকাৰে একো সহায় কৰা তেনেকৈও কৈছে কিন্তু তেনেকৈ গম নাপায় মোৰ ব্লগিং চেনেলহে গম নাপায় তেওঁ কৈছে তথাপি মানে এইটো ভিডিঅ' চাই পেলাই যদি চৰকাৰৰ আমাৰ মানুহ যদি দেখা পায় বহুত দুৰ্গতি যদি মানুহ চৰকাৰৰ মানুহ দেখা পায় তেতিয়াহ'লে অকণমান আহক সহায় কৰি দিবহি বা তামাম ফুট ন বাইক লৈ আহিলে ভালেই হ'ল তামাম হেৰি আছে অঁ মানুহৰ ঘৰৰ ভিতৰত চাওক গাইজ মানুহৰ ঘৰৰ ভিতৰত চাওক তাকেই দোন গাইজ চাওক এই এঘৰ মানুহ চাওক পুৰা সম্পূৰ্ণ মানে ডুবিয়ে গ'ল আৰু আৰু এখন ভোৰ লৈ দাদাহঁতে অকণমান ঘৰৰ ভিতৰৰ পৰা বস্তু উলিয়াই আছে কিমান টুই গ'ল যা যা মানে বিল্ডিং আছে সিহঁতৰ মানে আনন্দ আৰু ওপৰত মানুহখিনি কমচে কম শান্তিয়ে থাকিবলৈ পাৰিছে তাকে দুখীয়া মানুহবিলাকৰ মানে দুখ ওলাই পাইছে নাই 2004 চনত আপোনাৰ কাঠৰ ব্ৰিজ আছে তেতিয়ালৈকে এনেকুৱা পানী হোৱা নাই কিন্তু আৰু গাইজ চাওক গৰুবিলাকো আছে ৰাস্তাতে মানুহ ৰাস্তাতে চব এতিয়া ৰাস্তাতে মানে ৰাস্তাই মানে এইটো মানে এটা মথাউৰি টাইপ হৈ আছে ৰাস্তাটোৱে আৰু বাকী চবফালে পানী দেখা পাইছে বাপৰে বা গাইজ পানী চাওক এইটো বোলে ৰহাৰ পৰা চাবমুখ অহা যোৱা কৰা ৰাস্তা ৰাস্তা ধৰিবই নোৱাৰে চব নদী হৈ গ'লগৈ আৰু পকা ৰাস্তাৰ ওপৰত মাছ ধৰিছেনে ৰাস্তা ওপৰেদি কিমান দূৰত পানী গৈ আছে বম ভয়ংকৰ ন নদী ঐ ডিম্বু নদী ক'ত আছে ধৰিবই নোৱাৰে নদী পথাৰ মানুহৰ ঘৰ চব সমান আৰু আপোনালোকে পকা ৰাস্তাৰ মাছ ধৰা দেখা পাইছে নাই মোক এবাৰ কমেণ্ট কৰি জনাব কি কি পাইছে মাছ এই গুড়া মাছ উঠিছে আপোনাৰ গুড়া মাছ উঠিছে গুড়া মাছ জাল পেলাই আৰু লগতে উঠায় মানে মাছ কিমান মাছ আহিব লাগিব নহ'লে প্ৰতি সেৱতে আহিয়ে আছে অ'কে এতিয়া যাওঁগৈ অকণমান আগুৱাই যাওঁ ন এতিয়া আমি লোকেল আমাৰ ইয়াত হাইক আৰু গতিকে অকণমান মানে ফটোটো চলি আছে আৰু চেলফি চেলফি উঠিছে আমাৰ ডিম্বু শৰ্মা আছিলে এতিয়া আমাৰ মোৰ পালে মানে দিয়া দিয়া ঠিক আছে মা
ফ্লাড হয়ে যদি আমার যদি ঘর ভিতর যদি পানি সুমায় থাকে কেনকা মানে মেন্টালিটি হয়ে দিমাগর মানে কেনকা মানে চিন্তার শক্তি মানে পুরা মানে হেই হয়েছে খেলিমেলি হয়ে গেছে মানে মানে পুরা মানে টেনশনত কি করব কি নকরব টাইপত মানে তাকে খাবলে পানি পোয়া নাই বলে কিন্তু কি নহলে মানে পানি নহলে থাকব নয় এটা সবই ঘর দমকল আছে সবই ঘরে মটর আছে কিন্তু পানি তুলি কোনো খাব নয় কারণ মানুষ ঘর ভিতর যদি এবুকু এবুকু পানি হয় দমকল চমকল এইবিল সবটা ডুবিয়ে গেল ন আরে গাড়ি বেলে ভাইয়া ধীরে ধীরে সজনা জি মেনু ছড় কে নি জানা কদি ঝুটে বাদে সহি দিল সে নি ভানা কদি লম্বী রাত সহি খাব তো দিখানা কদি মে হু তারা তেরা চান বন জানা কদি পরদেশে তেনো জরা জিসম কা শোক নহি দিল দিওয়ানে তেনো বেবফা কা রোগ নহি কুড়িও দা মেলা কুড়ি নাল তেরি মোজ নহি তু হি হে রব তুজে রব কি কোই খোজ নহি জান মেরি জানি ভর জানি মেনু ছড় নানি হনি তেরি আদ হর দফা কোন সমজায়ে জব জুট যায়ে সায়ে হায়ে রব জব হোয়ে চসা বাপরে বাপ বিশাল ব্রহ্মপুত্র বলে কোব পারি দেখি তাতে পানি এনেই পানি বাহি আছে তাতে আক পানি আর বহাই আছে রাস্তা ঘর মুটি আছে রে সজনা জি তেরে বিনা দিয়া লাগে না হম রবসে মাঙ্গে তুঝে ওর কুছ মাঙ্গে না লকির সাথ মাঙ্গে গেরো কা রঙ ভাবে না পানি বানপানি বানপানি খাবরান যদি বার বুজিয়া মানুহ আৰু মাছ চৰাবাহী মানুহে চাই আছে মোৰ ভিডিঅ' তেতিয়াহ'লে সুতি সোনকালে আপোনালোকৰ ঘৰৰ বস্তু বাহিনীবিলাক ভালকৈ সামৰি থওক মূল্যৱান সম্পদবোৰ ভাল ওখ ঠাইত উঠাই থওক কাৰণ কোন সময়ত বানপানী আহে কোন সময়ত কি হয় ঠিক নাই এয়া চোৱা মক্সৰ মানে মহ মাৰা ধোঁৱা দি গৈছে ৰাণুমণ্ডল ৰাস্তা ৰাণুমণ্ডল ৰাণুমণ্ডল স্পীকাৰ অলপমান পিকআপ দিলো চশমা ওলাই লো মাৰিলে কত পেলালা কত পেলা চশমাটো ঘূৰি দাম জানো গাই যেতিয়াই কিবা এটা মানে মোৰ ভাল হ'বলৈ লয় কিবা এটা মানে বেয়া আহি যায়গৈ পককৈ আহি যায়গৈ চশমাটো চশমাটো নহ'লে মোৰ কিমান অসুবিধা আৰু চশমাটো এতিয়া পিটিককৈ ওলাই পৰিল ক'ৰবাত কি কৰিম আৰু উপায় নাই অলপ বিচাৰি আহিলোঁ অকণমান আগুৱাই পেলাই লাহে ধীৰে কিন্তু কামত নহ'ল অলপ পেলাম পোলাই কৰোঁতে খামে চেচ আ দিয়া একো নাই ন তো গাইজ আজিৰ ভিডিঅ'টো এইখিনি আছিলে যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু কি কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব গতিকে আজিলৈ বাই বাই আকৌ এটা নিউ ভিডিঅ' লগ পোৱা আশাৰে টিটিল এণ্ড টাটা বাই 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 জীৱনৰে পৰিসীমা ঠেক হৈ গৈছে বহুত বহুতৰে দুখ লাগে মুখেৰে মই কওঁ।